নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ টিপছ.com ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আমি কথা পাতিম যে একৰ পৰা সাত দিনলৈকে কুকুৰাৰ পোৱালিবোৰক কেনেকৈ চোৱা চিতা কৰিব লাগে, অৰ্থাৎ সিহঁতক কেনেকৈ ব্ৰুডিং কৰিব লাগে, সেই বিষয়ে আমি এই ভিডিঅ'টোত কথা পাতিম। ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব। এতিয়া আমি কথা পাতিম যে একৰ পৰা সাত দিনলৈকে কুকুৰাৰ পোৱালিবোৰক কেনেকৈ ব্ৰুডিং কৰিব লাগে, অৰ্থাৎ সিহঁতক কেনেকৈ চোৱা চিতা কৰিব লাগে। চাওক বন্ধু বান্ধৱীসকল, যেতিয়া আমি এদিনীয়া কুকুৰাৰ পোৱালি ব্ৰুডিং ৰুমত ভৰাম, তেতিয়া সিহঁতক প্ৰথম কেইঘণ্টামান কোনো ধৰণৰ খাদ্য খাবলৈ দিব নালাগে। সিহঁতক কেৱল ইলেক্ট্ৰলাইট পাউডাৰ বা গুড়ৰ পানী খাবলৈ দিব লাগে। যদি আপোনালোকে ইলেক্ট্ৰলাইট পাউডাৰ ক্ৰয় নকৰে বা ইলেক্ট্ৰলাইট পাউডাৰ যদি আপোনালোকে নাপায়, তেতিয়া আপোনালোকে সিহঁতক গুড়ৰ পানীও খাবলৈ দিব পাৰে। আৰু আমি আমাৰ কুকুৰাৰ পোৱালিবোৰক প্ৰথম কেইঘণ্টামান গুড়ৰ পানীয়ে খাবলৈ দিওঁ, আৰু তাৰ পাছতে সিহঁতক প্ৰি ষ্টাৰ্টাৰ দানা খাবলৈ দিওঁ। আৰু যেতিয়া সিহঁতে গুড়ৰ পানীখিনি খাব, তাৰ কেইঘণ্টামানৰ পাছত সিহঁতক আপোনালোকে প্ৰি ষ্টাৰ্টাৰ দানা দিব পাৰে। চাওক বন্ধু বান্ধৱীসকল, প্ৰি ষ্টাৰ্টাৰ দানা আপোনালোকে ক্ৰয় কৰোঁতে অলপমান সাৱধান হ'ব। যদি আপোনালোকে ভাল কোৱালিটিৰ প্ৰি ষ্টাৰ্টাৰ দানা ক্ৰয় কৰে, তেতিয়াহে কুকুৰাৰ পোৱালিখিনি সুস্থ থাকিব। যদি আপোনালোকে প্ৰথম অৱস্থাতে সিহঁতক বেয়া কোৱালিটিৰ প্ৰি ষ্টাৰ্টাৰ দানা খুৱায়, তেনেহ'লে সিহঁতৰ ডায়েৰিয়াও হ'ব পাৰে। যদি আপোনালোকে ভাল কোম্পানীৰ প্ৰি ষ্টাৰ্টাৰ দানা ক্ৰয়ো কৰে, তথাপিতো এটা কাম কৰিব, 50% সুদ চাউল ল'ব আৰু 50% প্ৰি ষ্টাৰ্টাৰ দানা ল'ব, আৰু দুটাক ভালকৈ মিহলি কৰিহে এদিনীয়া কুকুৰাৰ পোৱালিবোৰক খাবলৈ দিব। যদি আপোনালোকে এদিনীয়া কুকুৰাৰ পোৱালিবোৰক কেৱল প্ৰি ষ্টাৰ্টাৰ দানা খাবলৈ দিয়ে, তথাপিতো সিহঁতৰ ডায়েৰিয়া হ'ব পাৰে। চাওক বন্ধু বান্ধৱীসকল, প্ৰি ষ্টাৰ্টাৰ দানাত বহুত বেছি পৰিমাণে ভিটামিন আৰু প্ৰটিন থাকে, আৰু লোকেল কুকুৰাৰ পোৱালিবোৰক প্ৰথম অৱস্থাত ইমান ভিটামিন আৰু প্ৰটিনযুক্ত খাদ্য প্ৰয়োজন নহয়। আৰু যদি আপোনালোকে প্ৰথম দিনটোতেই সিহঁতক ইমান ভিটামিনযুক্ত আৰু প্ৰটিনযুক্ত দানা খাবলৈ দিয়ে, তেতিয়া সিহঁতৰ ডায়েৰিয়াও হ'ব পাৰে। আপোনালোকে দুদিনমান সিহঁতক প্ৰি ষ্টাৰ্টাৰ দানা আৰু সুদ চাউল মিহলি কৰি খাবলৈ দিব পাৰে, আৰু তাৰ পাছত সিহঁতক আপোনালোকে ষ্টাৰ্টাৰ দানাও খাবলৈ দিব পাৰে। যদি ষ্টাৰ্টাৰ দানা অলপমান ডাঙৰ হয়, তেনেহ'লে ষ্টাৰ্টাৰ দানাক ভাঙি আপোনালোকে গুড়াও কৰিব পাৰে, আৰু তাৰ পাছত সিহঁতক খাবলৈ দিব পাৰে। আমি বৰ্তমানে যিখিনি লোকেল কুকুৰাৰ পোৱালিক ব্ৰুডিং কৰি আছোঁ, সিহঁতক আমি প্ৰথম দিনটোত প্ৰথম দুঘণ্টা কেৱল গুড়ৰ পানী খাবলৈ দিছিলোঁ, আৰু দুঘণ্টাৰ পাছত আমি সিহঁতক কেৱল সুদ চাউল খাবলৈ দিছিলোঁ। আমি ভাল কোম্পানীৰ প্ৰি ষ্টাৰ্টাৰ দানা বিচাৰি পোৱা নাছিলোঁ, সেইকাৰণে আমি সিহঁতক প্ৰথম দিনটোত কেৱল সুদ চাউল খাবলৈ দিছিলোঁ, আৰু দ্বিতীয় দিনাখনৰ পৰা আমি সিহঁতক এতিয়ালৈ ষ্টাৰ্টাৰ দানা খাবলৈ দি আছোঁ। এতিয়া আমি কথা পাতিম যে কুকুৰাৰ পোৱালিবোৰক কিমান তাপমাত্ৰাত ব্ৰুডিং কৰিব লাগে। চাওক বন্ধু বান্ধৱীসকল, কুকুৰাৰ পোৱালিবোৰক তাপ দিবৰ কাৰণে আপোনালোকে ৰঙা ৰঙৰ বাল্ব ব্যৱহাৰ কৰিব পাৰে। 100 কুকুৰাৰ পোৱালিৰ হিচাপত এটা ৰঙা ৰঙৰ 100 পাৱাৰৰ বাল্ব ব্যৱহাৰ কৰিব পাৰে। আৰু যদি আপোনালোকে 200 কুকুৰাৰ পোৱালিৰ ব্ৰুডিং কৰে, তেনেহ'লে এটা ব্ৰুডিং ৰুমত আপোনালোকে 200 পাৱাৰৰ ৰঙা ৰঙৰ বাল্ব ব্যৱহাৰ কৰিব পাৰে। আৰু ইয়াৰ লগতে আপোনালোকে এটা এমাৰ্জেঞ্চি বাল্ব ব্যৱহাৰ কৰিব লাগিব। এমাৰ্জেঞ্চি বাল্ব এইকাৰণে ব্যৱহাৰ কৰা হয় যাতে কাৰেণ্ট গুচি গ'লে কুকুৰাৰ পোৱালিবোৰে চিঞৰ বাখৰ নকৰে, কিয়নো এমাৰ্জেঞ্চি বাল্বটো কাৰেণ্ট গুচি গ'লেও জ্বলি থাকে। যদি আপোনালোকৰ ইনভাৰ্টাৰৰ সুবিধা নাথাকে, তেতিয়া আপোনালোকে এমাৰ্জেঞ্চি বাল্ব ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে যিটো ব্ৰুডিং ৰুমত কুকুৰাৰ পোৱালিবোৰক ৰাখিব, সেই ব্ৰুডিং ৰুমটোৰ মজিয়াত অলপ ডাঠকৈ ধানৰ ভুচি পাৰি দিব, আৰু ধানৰ ভুচিখিনিত এবাৰ ভালকৈ বীজাণুনাশক স্প্ৰে কৰি দিব। আৰু বীজাণুনাশক স্প্ৰে কৰি হোৱাৰ পাছত সেই ভুচিখিনিৰ ওপৰত দুটা তৰপত বাতৰি কাকত পাৰি দিব, আৰু সেই বাতৰি কাকতৰ ওপৰতহে কুকুৰাৰ পোৱালিবোৰক ৰাখিব। দ্বিতীয় দিনাখনৰ ৰাতিপুৱা সময়ত সিহঁতক কোনো ধৰণৰ ঔষধ খাবলৈ নিদিব, সিহঁতক কেৱল প্লেইন পানীহে খাবলৈ দিব। আৰু এবাৰ বতৰটো চাই ল'ব, যদি বতৰটো ডাৱৰীয়া হয় আৰু ঠাণ্ডা পৰি থাকে, তেতিয়া 11টামান বজালৈকে ৰঙা ৰঙৰ বাল্বকেইটা জ্বলি থাকিবলৈ দিব, আৰু যদি গৰম হয় 9টামান বজাত সেই বাল্বকেইটা নুমাই দিব। দ্বিতীয় দিনাখনৰ সন্ধিয়া সময়ত আপোনালোকে সিহঁতক এণ্টিবায়'টিক আৰু বি কমপ্লেক্স ভিটামিন পানীত মিহলি কৰি খাবলৈ দিব। বিভিন্ন ধৰণৰ এণ্টিবায়'টিক পোৱা যায়, যেনে টেট্ৰাচাইক্লিন, লিগজেন পাউডাৰ, এনেধৰণৰ আপোনালোকে এটা এণ্টিবায়'টিক ল'ব পাৰে, আৰু সেই এণ্টিবায়'টিকৰ লগত বি কমপ্লেক্স ভিটামিন ভালকৈ মিহলি কৰি সিহঁতক খাবলৈ দিব। তৃতীয় দিনাখনৰ ৰাতিপুৱা সময়তো সিহঁতক কোনো ধৰণৰ ঔষধ খাবলৈ নিদিব, সিহঁতক কেৱল প্লেইন পানীহে খাবলৈ দিব। আৰু তৃতীয় দিনাখনৰ সন্ধিয়া সময়তো সিহঁতক এণ্টিবায়'টিক আৰু বি কমপ্লেক্স ভিটামিন পানীত মিহলি কৰি খাবলৈ দিব। চতুৰ্থ দিনাখনৰ ৰাতিপুৱা সময়তো সিহঁতক কোনো ধৰণৰ ঔষধ খাবলৈ নিদিব, সিহঁতক কেৱল প্লেইন পানীহে খাবলৈ দিব। আৰু চতুৰ্থ দিনাখনৰ সন্ধিয়া সময়ত সিহঁতক আকৌ এণ্টিবায়'টিকৰ লগত বি কমপ্লেক্স ভিটামিন পানীত মিহলি কৰি খাবলৈ দিব। এণ্টিবায়'টিক কুকুৰাৰ পোৱালিবোৰক দ্বিতীয় দিনাখনৰ পৰা একেৰাহে 3 দিনত এবাৰ সন্ধিয়া সময়ত পানীত মিহলি কৰি খাবলৈ দিয়া হয়। আৰু এইটো এইকাৰণে খাবলৈ দিয়া হয় যাতে আপোনালোকে য'ৰ পৰা কুকুৰাৰ পোৱালিখিনি আনিছে,
তারপরা যদি কুকুরার পোয়ালির মাজত কিবা ইনফেকশন আহিছে বা কিবা ভাইরাস আহিছে আর সেই ভাইরাসে যাতে কুকুরাবুরার মাজত বেমারৰ সৃষ্টি করব নোৱাৰে, বেমার বিয়পাব নোৱাৰে, সেইখিনি শেষ কৰিবৰ কাৰণে এই এন্টিবায়'টিক দ্বিতীয় দিনাখনৰ পৰা একেৰাহে তিনিদিন পানীত মিহলি কৰি কুকুৰাৰ পোৱালিবোৰক খাবলৈ দিয়া হয়। আৰু এন্টিবায়'টিকৰ লগত বি কমপ্লেক্স ভিটামিন মিহলি কৰি সিহঁতক এইকাৰণে খাবলৈ দিয়া হয় যাতে কুকুৰাৰ পোৱালিবোৰে দুৰ্বল অনুভৱ নকৰে, সিহঁতৰ ইমিউন ছিষ্টেম ভালে থাকে আৰু ইয়াৰ উপৰিও সিহঁতৰ কিডনি যাতে ভালে থাকে তাৰ কাৰণে এন্টিবায়'টিকৰ লগত বি কমপ্লেক্স ভিটামিন মিহলি কৰিহে সিহঁতক খাবলৈ দিয়া হয়। পঞ্চম দিনাখনৰ ৰাতিপুৱা সময়ত আপোনালোকে সিহঁতক কোনো ধৰণৰ ঔষধ খাবলৈ নিদিব, সিহঁতক কেৱল প্লেইন পানীহে খাবলৈ দিব। পঞ্চম দিনাখনৰ সন্ধিয়া সময়ত আপোনালোকে সিহঁতক কিবা ভিটামিনযুক্ত ঔষধ খাবলৈ দিবও পাৰে বা নিদিবও পাৰে, সেইটো নিৰ্ভৰ কৰিব যে আপোনালোকে সিহঁতক প্ৰথমটো ভেকচিন কেতিয়া কৰিব, কিয়নো ভেকচিন দিয়াৰ এদিন আগত, ভেকচিন দিয়া দিনাখন আৰু ভেকচিন দিয়াৰ দ্বিতীয় দিনাখন কুকুৰাৰ পোৱালিবোৰক কোনো ধৰণৰ ঔষধ খাবলৈ দিয়া নহয়, সিহঁতক কেৱল প্লেইন পানীহে খাবলৈ দিয়া হয়। কুকুৰাৰ পোৱালিবোৰক যিটো প্ৰথম ভেকচিন দিয়া হয় তাৰ নাম হৈছে F1 ভেকচিন আৰু তাক ৰাণীকেট ভেকচিন বুলিও কোৱা হয়। আৰু এই ভেকচিনটো 5-7 দিন বয়সত কুকুৰাৰ পোৱালিবোৰক দিয়া হয়। যদি আপোনালোকে এই F1 ভেকচিনটো 6 নম্বৰ দিনাখন কুকুৰাৰ পোৱালিবোৰক দিয়ে তেনেহ'লে 5 নম্বৰ দিনাখন সিহঁতক কোনো ধৰণৰ ঔষধ খাবলৈ নিদিব, আৰু যদি আপোনালোকে F1 ভেকচিনটো সিহঁতক 7 নম্বৰ দিনাখন দিয়ে তেনেহ'লে 6 নম্বৰ দিনাখন সিহঁতক কোনো ধৰণৰ ঔষধ খাবলৈ নিদিব। আৰু আমি প্ৰত্যেকবাৰেই আমাৰ কুকুৰাৰ পোৱালিবোৰক 6 নম্বৰ দিনাখনেই এই প্ৰথমটো F1 ভেকচিন কৰোঁ, আৰু সেইকাৰণে আমি 5 নম্বৰ দিনাখন সিহঁতক কোনো ধৰণৰ ঔষধ খাবলৈ নিদিওঁ, সিহঁতক কেৱল প্লেইন পানীহে খাবলৈ দিওঁ। 6 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আপোনালোকে সিহঁতক কোনো ধৰণৰ ঔষধ খাবলৈ নিদিব, যদিহে আপোনালোকে 6 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত সিহঁতক প্ৰথমটো ভেকচিন কৰে। যদি আপোনালোকে 6 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত সিহঁতক ভেকচিনটো কৰে, মানে যিটো F1 ভেকচিন কৰা হয় সেই ভেকচিনটো যদি কৰে, আৰু যদি আপোনালোকে জানিব বিচাৰে যে F1 ভেকচিনটো কুকুৰাৰ পোৱালিবোৰক কেনেকৈ কৰা হয়, তেনেহ'লে সেই বিষয়ে আমি আমাৰ টিপছ.com ইউটিউব চেনেলটোত ভিডিঅ' আপলোড কৰি থৈছোঁ আৰু তাৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। এই ভিডিঅ'টো শেষ হোৱাৰ পাছত সেই লিংকটো ক্লিক কৰি আপোনালোকে ভিডিঅ'টো চাব পাৰে। চাওক বন্ধু বান্ধৱীসকল, এই ভেকচিনসমূহ কুকুৰাৰ পোৱালিবোৰক ৰাতিপুৱা সময়ত বা সন্ধিয়া সময়তহে দিয়া হয়, কেতিয়াও দিনৰ ভাগত বা দুপৰীয়া ভাগত কুকুৰাৰ পোৱালিবোৰক ভেকচিন নিদিব। 6 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত যেতিয়া আপোনালোকে সিহঁতক প্ৰথমটো ভেকচিন কৰিব, ভেকচিন কৰি হোৱাৰ পাছত সিহঁতক আপোনালোকে দানা পানী খাবলৈ দিব পাৰে। পানীত আপোনালোকে সিহঁতক কোনো ধৰণৰ ঔষধ মিহলি কৰি খাবলৈ নিদিব, সিহঁতক কেৱল প্লেইন পানীহে খাবলৈ দিব। 7 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আপোনালোকে সিহঁতক কোনো ধৰণৰ ঔষধ খাবলৈ নিদিব, সিহঁতক কেৱল প্লেইন পানীহে খাবলৈ দিব। আৰু সন্ধিয়া সময়তো সিহঁতক কোনো ধৰণৰ ঔষধ খাবলৈ নিদিব, সিহঁতক কেৱল প্লেইন পানীহে খাবলৈ দিব, কিয়নো আমি আপোনালোকক আগতেও জনাইছিলোঁ যে ভেকচিন দিয়াৰ এদিন আগত, ভেকচিন দিয়াৰ দিনাখন আৰু ভেকচিন দিয়াৰ দ্বিতীয় দিনাখন কুকুৰাৰ পোৱালিবোৰক কোনো ধৰণৰ ঔষধ খাবলৈ দিয়া নহয়, সিহঁতক কেৱল প্লেইন পানীহে খাবলৈ দিয়া হয়। আৰু এটা গুৰুত্বপূৰ্ণ কথা আপোনালোকক জনাই দিব বিচাৰিছোঁ, 1-7 দিনলৈকে ব্ৰুডিং ৰুমটোৰ বাহিৰত তিৰপালেৰে ঢাকি ৰাখিব যাতে বাহিৰৰ ঠাণ্ডা হাৱা ভিতৰলৈ সোমাব নোৱাৰে। আৰু দিনৰ ভাগত আপোনালোকে তিৰপালটো অলপমান উঠাই দিব পাৰে যাতে ভিতৰৰ গেছখিনি বাহিৰলৈ ওলাই যাব পাৰে। আৰু যদি সম্ভৱ হয় 1-10 দিনলৈকে কুকুৰাৰ পোৱালিবোৰক আপোনালোকে বাতৰি কাকতৰ ওপৰতে ৰাখিবলৈ চেষ্টা কৰিব। বন্ধু বান্ধৱীসকল, 1-7 দিনলৈকে কুকুৰাৰ পোৱালিবোৰক কেনেকৈ চোৱা চিতা কৰিব লাগে সেই বিষয়ে আমি আপোনালোকক জনালোঁ, আৰু 7 দিনৰ পাছৰ পৰা কুকুৰাৰ পোৱালিবোৰক কেনেকৈ চোৱা চিতা কৰিব লাগে, সিহঁতক কেনেকৈ ব্ৰুডিং কৰিব লাগে সেই বিষয়ে আমি এটা পাৰ্ট 2 ভিডিঅ' অতি সোনকালে টিপছ.com ইউটিউব চেনেলটোত আপলোড কৰি আছোঁ। তাৰ কাৰণে আপোনালোকে টিপছ.com ইউটিউব চেনেলটো চাই থাকিব, আৰু যদি আপোনালোকে এতিয়ালৈ আমাৰ এই টিপছ.com ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে এতিয়াই চেনেলটো ছাবস্ক্রাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। আৰু বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব।